তো ফাইনেলি মোৰ গাই ধোৱা হৈ গ'ল আৰু মই গাখীৰৰ অৰ্ডাৰ আছিল অলপমান মই গাখীৰটো মানে ফেনটো মৰাৰ কাৰণে মানে অলপ ঢালা বাকা কৰি আছোঁ আৰু এই আমাৰ একদম পিয়'ৰ গাখীৰ আৰু আমাৰ এইটো হ'ল আসাম অৰ্গেনিক ফাৰ্ম ইয়াত ৰামপুৰত আছে আমাৰ ফাৰ্মখন যদি আপোনালোকক লাগে আপোনালোকে অৰ্ডাৰ দিব পাৰে মই স্ক্ৰীনত নাম্বাৰটো দি দিছোঁ যোগাযোগ তো গাইছ এইটো নাম্বাৰত যোগাযোগ কৰিলে আপোনালোকে গাখীৰ পাই যাব আৰু আপোনালোকে যদি মোৰ এই ভিডিঅ'টো চাই যদি আপোনালোকে গাখীৰৰ অৰ্ডাৰ কৰে তেতিয়াহ'লে আপোনালোকৰ কাৰণে অলপ ডিছকাউণ্ট হ'ব এনেই আমি গাখীৰ 4 টকাকৈ বেচোঁ কিন্তু আপোনালোকে যদি মোৰ এই ভিডিঅ' চাই যদি গাখীৰ নিবলৈ আহে তেতিয়াহ'লে আমি 5 টকা ডিছকাউণ্ট দিম